স্বাস্থ্য উৎসৱে পোহৰলৈ আনিছে অসমৰ স্বাস্থ্যকেন্দ্ৰসমূহৰ নগ্ন ছবি। চৰকাৰী বিষয়াৰ মুখতেই চিকিৎসালয়ৰ দুৰৱস্থাৰ কথা। ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহত গুণোৎসৱ অনুষ্ঠিত কৰাৰ সমান্তৰালকৈ স্বাস্থ্যকেন্দ্ৰসমূহতো অনুষ্ঠিত কৰা হৈছে স্বাস্থ্য উৎসৱ। কিন্তু এই স্বাস্থ্য উৎসৱৰ সময়তেই পোহৰলৈ আহিছে অসমৰ বহু চৰকাৰী স্বাস্থ্যকেন্দ্ৰৰ নগ্ন স্বৰূপ। নগাঁও জিলাৰ কচুৱাৰ আদৰ্শ চিকিৎসালয়ৰ প্ৰকৃত ছবিখন সংবাদ মাধ্যমৰ আগত দাঙি ধৰিছে স্বাস্থ্য উৎসৱৰ লগত জড়িত হৈ পৰা কামপুৰৰ চক্ৰ বিষয়ে। কচুৱাৰ মডেল হস্পিটেলত এটা সমস্যা আছে, যদিও মডেল হস্পিটেল আছে, ইয়াত কোনো স্পেচিয়েলিষ্ট ডক্টৰ নাই। এইটো এটা ডাঙৰ তেওঁলোকৰ এটা লেগুনা এটা আছে। সেইটো কাৰণে মই ৰিকমেণ্ডেশ্যন কৰিম যাতে স্পেচিয়েলিষ্ট হস্পিটেল স্পেচিয়েলিষ্ট ডক্টৰ দিয়া হওক। তাৰ উপৰি ইয়াত ষ্টাফৰ অলপ শ্বৰ্টেজ হৈছে, কিয়কি আপোনালোকে দেখিছে ইয়াত মানুহ মানে ৰোগী বহুত বেছি হয়, আউট পেচেণ্ট ৰোগী বহুত বেছি হয়। গতিকে সেই অনুপাতে ডক্টৰ অলপ কম হৈ আছে ইয়াত। তাৰ উপৰি ইয়াত এটা ডাঙৰ সমস্যা হৈছে যে ছুইপিং ষ্টাফ কম নাই বুলিয়েই ক'ব পাৰি। তেওঁলোকৰ পাৰ্মানেণ্ট কোনো ছুইপিং ষ্টাফ নাই, যাৰ কাৰণে এখন ইমান ডাঙৰ প্ৰকাণ্ড এখন হস্পিটেল এখন চাফ চিকুণ কৰাত সমস্যা কিছুমান দেখা দি গৈছে। ইয়াৰ কাৰণে মানে মই ৰিকমেণ্ডেশ্যন দিম বুলি ভাবিছোঁ যে পাৰ্মানেণ্টেই হওক বা কেনেকুৱা কেজুৱেল হিচাপেই হওক, তেওঁলোকে ছুইপিঙৰ কাৰণে যাতে হেৰি এটা দিয়া হয়। তাৰপিছত ৱেষ্ট মেনেজমেণ্টৰ ক্ষেত্ৰত অকণমান অসুবিধা অলপ দেখা দিছে। উল্লেখযোগ্য যে বিগত কংগ্ৰেছ চৰকাৰৰ দিনত বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সেই সময়ত স্বাস্থ্যমন্ত্ৰী হৈ থকাৰ সময়ত তথা অসমৰ ৰাজ্য চৰকাৰৰ প্ৰভাৱশালী মন্ত্ৰী পীযুষ হাজৰিকা ৰহা সমষ্টিৰ বিধায়ক হৈ থকাৰ সময়তেই ৰাজ্য চৰকাৰে কচুৱাৰ আদৰ্শ চিকিৎসালয়খন নিৰ্মাণৰ কাম আৰম্ভ কৰিছিল। কিন্তু দুমহলীয়া গৃহটোৰ ওপৰৰ মহলাৰ ব্যৱহাৰ আজিও নহ'ল। চিকিৎসালয়ৰ ওপৰ মহলাৰ পকীবেৰত ব্যৱহাৰ নহওঁতেই মেলিছে ফাট। ইফালে আদৰ্শ চিকিৎসালয়খনত পৰ্যাপ্ত সা সুবিধাসমূহৰো অভাৱ হোৱাৰ অভিযোগ উঠি আহিছিল। বিশেষকৈ বিশেষজ্ঞ চিকিৎসকৰ নাৰ্ছৰ লগতে বিভিন্ন ক্ষেত্ৰত কৰ্মীৰ অভাৱৰ অভিযোগ উঠাৰ লগতে আদৰ্শ চিকিৎসালয়খনত নাই কোনো ধৰণৰ পৰীক্ষাগাৰৰ ব্যৱস্থা। খোৱাপানীৰ অভাৱৰ লগতে পোহৰ আৰু খোৱাপানীৰ সমস্যাই ৰোগীকে ধৰি চিকিৎসক নাৰ্ছ আৰু অন্যান্য কৰ্মীসকলক তীব্ৰ সংকটত পেলোৱাৰো অভিযোগ উঠি আহিছিল। স্থানীয় ৰাইজৰ অভিযোগৰ পাছত কামপুৰৰ চক্ৰ বিষয়াগৰাকীয়ে চিকিৎসালয়খনৰ সম্পৰ্কত কৰা এই মন্তব্যই অসমৰ স্বাস্থ্যকেন্দ্ৰসমূহৰ ফুফুলা স্বৰূপটো উদঙাই তুলিছে। কামপুৰৰ চিকিৎসক আৰু ডক্টৰ মমিন তেখেত গুৱাহাটীৰ পৰা আহিছে। তেওঁলোকে আমাৰ হস্পিটেলৰ গোটেইবিলাক মেন পাৱাৰ, হস্পিটেলৰ চিকিৎসা ব্যৱস্থা, OPD চাৰ্ভিচ, লেবৰেটৰী চাৰ্ভিচ, লিভাৰৰ চাৰ্ভিচ গোটেইবিলাক নিৰীক্ষণ কৰিছিল। হস্পিটেলৰ কোৱাটাৰ কেইজন আছে, ডাক্তৰ কেইজন আছে, সেইমতে তেওঁলোকে নিৰীক্ষণ কৰিছিল। BMW পাৰ্টটো নিৰীক্ষণ কৰিছিল। আমাৰ কিছুমান লোভ হ'ল আছে যেনে BMW পাৰ্টখিনি আমি কিবা কৰিব পৰা নাই, কিয়নো আমি তাৰ টেংকীৰ কাৰণে আমি গাঁত খান্দিছিলোঁ, কিন্তু পানীৰ কাৰণে আমি গাঁতটো হ'ব নাই, টেংকীটো সফলো কৰিব পৰা নগ'লোঁ। তাৰপিছত আমি ভাবিছোঁ যে পানী শুকালে আমি এইখিনি কাম কৰিব পাৰিম। বাকীখিনি যিখিনি আমাৰ দুৰ্বল আছে আমি সকলোখিনিতে যাতে কাম আমি সুচাৰুৰূপে কৰিব পাৰোঁ তাৰ চেষ্টা কৰি আছোঁ। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ, কামপুৰ।